যুগনায়ক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান নগাঁৱত শুক্ৰবাৰৰ পৰা আৰম্ভ হৈছে আন্তঃৰাষ্ট্ৰীয় চুটিছবি আৰু তথ্যচিত্ৰ মহোৎসৱ। অগ্ৰণী সাংস্কৃতিক অনুষ্ঠান চিনেমাৰ উদ্যোগত নগাঁৱৰ আনন্দৰাম ঢেকিয়াল ফুকন মহাবিদ্যালয়ৰ শীততাপ নিয়ন্ত্ৰিত কক্ষত তিনিদিনীয়াকৈ আৰম্ভ হোৱা এই মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানত বিশিষ্ট শিক্ষাবিদ ডক্টৰ কন্দৰ্প কুমাৰ ডেকা, সাংস্কৃতিক কৰ্মী মঞ্জু বৰা, গল্পকাৰ শিৱানন্দ কাকতি আদিকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। নগাঁৱত দ্বিতীয়বাৰলৈ আয়োজন কৰা এই আন্তঃৰাষ্ট্ৰীয় চুটিছবি আৰু তথ্যচিত্ৰ মহোৎসৱ প্ৰতিযোগিতাৰ শাখাত দেশ বিদেশৰ সৰ্বমুঠ 150খন চুটিছবি আৰু 55খন তথ্যচিত্ৰ জুৰি বাছনিৰ বাবে নিৰ্বাচিত কৰা হৈছে। ইফালে এই মহোৎসৱত আমেৰিকা যুক্তৰাষ্ট্ৰ, জাৰ্মানী, বাংলাদেশ, ছিংগাপুৰ, পৰ্তুগাল, নেডাৰলেণ্ড আদি দেশৰ 7খন চুটিছবি আৰু 6খন তথ্যচিত্ৰ প্ৰদৰ্শিত হ'ব। ইফালে ইয়াৰ সৈতে সংগতি ৰাখি সাংস্কৃতিক অনুষ্ঠান আৰু কৰ্মশালাও অনুষ্ঠিত হ'ব। অকণমান চাই দিব, আজিৰ পৰা নগাঁৱৰ মাজমজিয়াত অৱস্থিত এডিবি কলেজত দ্বিতীয় আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ আয়োজন কৰা হৈছে। আজি বহু দেশ বিদেশী চলচ্চিত্ৰ পৰিচালক আহিছে। আজি আমাৰ ইনগ্ৰেশ্যন অনুষ্ঠান এইমাত্ৰ হৈ গৈছে। আমাৰ যশস্বী পৰিচালিকা মঞ্জু বৰা বাইদেউ আহিছিলে, কন্দৰ্প ডেকা ছাৰ আহিছে। আমি অত্যন্ত সুখী আজি আমাৰ ইনগ্ৰেল যিখন চিনেমা আছে, চিনেমাখন আচলতে মই নিৰ্মাণ কৰা চিনেমাখনে যে কে আৰ এছ কেৰ যিখন তথ্যচিত্ৰ, সেই তথ্যচিত্ৰৰে আমাৰ এই ডকুমেণ্টাৰীখন আৰম্ভ হৈছে। মই ভাবোঁ নগাঁও চহৰৰ মাজমজিয়াত এনেধৰণৰ এটা পৰিৱেশ গঢ় লৈ উঠিলে আমাৰ ছাত্ৰ ছাত্ৰী আৰু উদীয়মানৰ মাজত যি বিশৃংখলতা আমি দেখা পাইছোঁ, মই ভাবোঁ এই চলচ্চিত্ৰ মহোৎসৱৰ জৰিয়তে তেওঁলোকৰ বৌদ্ধিক চিন্তা আৰু সাংস্কৃতিক চিন্তা উন্নত হ'ব বুলি মই ভাবোঁ।